কিয় হঠাৎ বৃদ্ধি হ'ল পুষ্টিকৰ খাদ্য গাখীৰৰ দাম গাখীৰৰ দাম বৃদ্ধিৰ প্ৰকৃত ৰহস্য উৎখাতন কৰিবলৈ আইন কেৱী আহি উপস্থিত হ'লি গুৱাহাটীৰ আঠ মাইলত আৰু গোটেই সমগ্ৰ বিষয় কেমেৰাৰ সন্মুখত দাঙি ধৰিলে বৃহত্তৰ গুৱাহাটী পোহপাল পঞ্চায়ত প্ৰথমে এটা কথা ক'ব লাগিব যে এতিয়া চৌদিশে দাম বৃদ্ধিৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে খাদ্য সামগ্ৰী অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ সমান্তৰালকৈ জীৱনদায়নী ঔষধৰ দাম বৃদ্ধি যিধৰণে হৈছিল এইবাৰ দেখিবলৈ পোৱা গৈছে পুষ্টিকৰ খাদ্য হিচাপে বিবেচিত গাখীৰতো এতিয়া দাম বৃদ্ধি হৈছে যোৱা এক জুনৰ পৰা কাৰ্যকৰী হোৱাকৈ গুৱাহাটীত বিশেষকৈ দেখিবলৈ পোৱা গৈছে প্ৰতি লিটাৰ গাখীৰত পাঁচ টকাকৈ বৃদ্ধি কৰা হৈছে আৰু এই মুহূৰ্তত মই আঠমাইলত উপস্থিত আছোঁ মোৰ সৈতে বৃহত্তৰ গুৱাহাটী যি গোপালক সন্থাৰ বিষয়ববীয়াসকলো আছে মই অকণমান পৰিৱেশটো দেখুৱাইছোঁ এই মুহূৰ্তত পুৱাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ এনেধৰণে সকল দুগ্ধ ব্যৱসায়ী তেওঁলোকে গোপালক আৰু তেওঁলোকে বিশেষভাৱে এতিয়া গাখীৰসমূহ ইয়াৰ পৰা তেওঁলোকে গুৱাহাটীৰ বিভিন্ন স্থানলৈ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে ইয়াৰ পৰা তেওঁলোকে ৰপ্তানি কৰিব গতিকে তাৰ বাবে সকলোখিনি সাজু হৈছে গতিকে মই অকণমান গোটেই বিষয়টো জানিবলৈ চেষ্টা কৰিম আচলতে কিহৰ বাবে হঠাৎ পাঁচ টকাৰ পৰা পাঁচ টকা পৰ্যন্ত দাম বৃদ্ধি কৰিবলগীয়া হ'ল গাখীৰৰ যাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন ক্ষেত্ৰত ইয়াৰ প্ৰভাৱ পৰিছে গতিকে মোৰ সৈতে বৃহত্তৰ গুৱাহাটী গোপালক সন্থাৰ বিষয়ববীয়াসকল আছে সভাপতি মই কৃষ্ণপ্ৰসাদ শৰ্মাক পাইছোঁ অকণমান মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম অকণমান এইফালে আহিব আপোনালোকে হঠাৎ ভেকচিন কিহৰ দাম বৃদ্ধি কৰিবলগীয়া হ'ল পাঁচ টকা পৰ্যন্ত প্ৰথমটো মই এন কে টি ভিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ মানে আমাৰ গোপালকসকলৰ সমস্যা জানিবলৈ আপোনালোকে আজি আমাৰ মাজলৈ আমাৰ গোপালন এৰিয়ালৈ আহি পালে বহুত ধন্যবাদ ছাৰ তাৰপিছত এতিয়া বৃদ্ধিৰ কথাটো প্ৰথম কথাটো গৰুৰ খাদ্য ইমান দাম বাঢ়িল যে আমি গৰু ৰাখিব নোৱাৰা হ'লোঁ তাৰপিছত মেডি মেডিচিনৰ দামো বাঢ়িলে আজিকালিতো চা ডাঙৰ কথা লেবাৰ নোপোৱা হৈ গ'ল লেবাৰৰ কাৰণে ইমান অসুবিধা এইকাৰণে এইটো গাখীৰৰ মূল্য বৃদ্ধিৰ বাহিৰে আৰু কোনো যুক্তি নাই তথাপিও যদি এইটো হিচাপত যদি কেটেল ফিড মেডিচিন কিমান পাৰ্চেণ্ট বাঢ়িছে এইটো হিচাপত গ'লেতো আৰু বহুত টকা বাঢ়াব লাগিব কিন্তু অকল গাখীৰৰ মূল্য বাঢ়ালেও নহ'ব কনজুমাৰসকলৰ কাৰণেও চিন্তা কৰিব লাগিব এনেই মাৰ্কেটতটো পঁয়ষষ্ঠিৰ পৰা সত্তৰীলৈকে গাখীৰ বিক্ৰী হৈয়ে আছে আমাৰ যুদ্ধ হ'ল মিডিলমেনৰ লগত মিডিলমেনে পঁয়ষষ্ঠিৰ পৰা সাত্তৰীত গাখীৰ অলৰেডি মাৰ্কেটত বিক্ৰী কৰি আছিলে আমি পাই আছিলোঁ ছাপন্ন টকা পঞ্চাছ পইচা আমি ছাপন্ন টকা পঞ্চাছ পইচাৰ পৰা পাঁচ টকা পঞ্চাছ পইচা বৃদ্ধি কৰি আমি বয়ষাঠি টকা ছিক্সটি টু বয়ষষ্ঠি টকা আমি বিচাৰিছোঁ তথাপিও ইহঁতে দিব খোজা নাই ইহঁতে যে পঁয়ষাঠিৰ পৰা সত্তৰী টকাত মাৰ্কেটত গাখীৰ বিক্ৰী কৰি আছে এতিয়া আমি বিৰাটৰ গুৱাহাটী গোপালা সন্থাই ডিচিছন কৰিলোঁ যে আমি মাৰ্কেটত গাখীৰ ইহঁতে সত্তৰ টকাত বিক্ৰী কৰি আছিলে আমি ছিক্সটি ফাইভত বিক্ৰী কৰিম আৰু তিনি টকা আমাৰ কেৰিং চাৰ্জ আৰু বয়ষষ্ঠি টকা আমাৰ গ্ৰাছ লেভেলৰ প্ৰডিউচাৰৰ আমি পে'মেণ্ট কৰিম এইটো সিদ্ধান্ত লৈ এতিয়া ইয়াতে আপোনালোকে যি দেখা পাইছে চব গোপালক ইয়াতে নিজে নিজে এটা গ্ৰুপ কৰি মাৰ্কেটত যায় ছিক্সটি ফাইভত গাখীৰ বিক্ৰী কৰে তিনি টকা কেৰিং চাৰ্জাৰ ৰাখিছোঁ আমি আৰু ছিক্সটি টু কৰি চবকে আমি গাখীৰৰ পে'মেণ্ট কৰি আছোঁ আপোনালোকে সত্তৰ টকা বহোৱা নাই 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 আমাৰ বৃহত্তৰ গুৱাহাটী গোপালা সন্থাৰ মাৰ্কেটত এতিয়া বৰ্তমান কোনো কোনো মানুহে সত্তৰ টকাত গাখীৰ বিক্ৰী কৰিব নোৱাৰে যদি কোনোবাই বিক্ৰী কৰিছে সেইটো ইলিগেল সেইটো আমি ইহঁতক পাৰ্মিশ্যন নিদিওঁ আৰু আৰু এটা কথা আছে যাৰ লগত আজি মই বৃহত্তৰ গুৱাহাটী গোপালা সন্থাৰ চেয়াৰমেন মইও আইডেণ্টি কাৰ্ড এটা লৈছোঁ যাৰ লগত আইডেণ্টি কাৰ্ড নাই সেইটো বৃহত্তৰ গুৱাহাটী গোপালা সন্থাৰ গাখীৰ নহয় আৰু যদি কোনোবাই গাখীৰৰ লগত খেলা খেলি কৰি গোপালা সন্থাৰ ইয়াৰ গোপালকসকলক বন্ধাম কৰিব বিচাৰিছে ঠিক আছে যিজন মানুহে গাখীৰৰ লগত খেলা খেলি কৰি গোপালক সন্থাৰ ইয়াৰ গোপালকসকলৰ বন্ধাম কৰিব বিচাৰিছে তাৰ লগত আইডেণ্টি কাৰ্ড নাই যিজন গ্ৰাহকে গাখীৰ ক্ৰয় কৰি আছে কাইণ্ডলি আমি গোপালা সন্থাৰ পৰা ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকৰ গোপালক সন্থাই এতিয়া মাৰ্কেটত গাখীৰ বিক্ৰী কৰি আছে আপোনাৰ আইডেণ্টি কাৰ্ডটো লিখক মই এটা কথা সুধিব বিচাৰিছোঁ আপুনি মধ্যভোগীৰ কথা কৈছে মিডল মেনৰ কথা কৈছে সেই মিডলমেনসকলে কি আছিলে আপোনালোকে এতিয়া ইয়াৰ পৰা গাখীৰটো এতিয়া প্ৰডাকশ্যন কৰি ইয়াৰ পৰা আপোনালোকে গেলানত লৈ গৈছে এতিয়া আপোনালোকে ইয়াৰ পৰা লৈ যাব ইয়াৰ পিছৰ প্ৰক্ৰিয়াটো কি হয় ক'ত আচলতে মিডল মেনে গোটেই কাপ কামটো কৰে এতিয়া বৰ্তমান আমি যোৱা এক তাৰিখৰ পৰা আমি নিজে ইয়াৰ পৰা ইয়াতে গাখীৰ কালেকশ্যন কৰি মাৰ্কেট লৈ গৈ আছোঁ কিন্তু আগতে ছিষ্টেম আছিলে মিডিলমেন ইয়াৰলৈকে আহিছিল য'তে আমি থিয় গাখীৰ যোগ যোগ কৰি আছোঁ তাতে আহি মিডিলমেনে ইয়াৰ পৰা গাখীৰ চেক কৰি যদি গাখীৰ ইহঁতৰ যন্ত্ৰ মন্ত্ৰ মাতে যেতিয়া গাখীৰ মানে পাছ হয় পিয়'ৰ বুলি ইহঁতে ভাবে তেতিয়া গাখীৰ লৈ যায় নহ'লে গাখীৰ এৰি দিয়ে ছাপন্ন টকা পঞ্চাছ পইচা এতিয়া ইহঁতে বিক্ৰী কৰে পঁয়ষষ্ঠীৰ পৰা সত্তৰ টকা সেইকাৰণে আমি বিচাৰিছোঁ আমাক পঁয়ষষ্ঠি টকা দিব লাগিব আমি গৰু ৰাখিব নোৱাৰা হ'লোঁ গৰুৰ খাদ্য দাম বাঢ়ি গ'ল তেতিয়া ইহঁতে একচেপ্ট নকৰিলে হা এইকাৰণে আমি কণ্ঠাই নিৰ্ধাৰণ কৰিলোঁ আমি ছিক্সটি ফাইভত মাৰ্কেটত বিক্ৰী কৰিম আমি নিজে যাম আৰু যদি কোনোবাই আমাৰ গাখীৰ নিনিয়ে আমাৰ গাখীৰ নি কিনে তেতিয়াতো আমি জবৰদস্তিটো কৰিব নোৱাৰোঁ সেইকাৰণে গোপালকসকলৰ লগতে আলোচনা মৰ্মে আমি সিদ্ধান্ত ল'লোঁ যে আমি নিজে যাম এতিয়া ইমান চিষ্টেম কৰিব পৰা নাই এতিয়া গৰু চাব ন মাৰ্কেট চাব এতিয়া লাহে লাহে আমি চিষ্টেম কৰি আমাৰ গাখীৰ মাৰ্কেটলৈ লৈ যাম এটা স্পষ্টকৈ গোটেই কথাখিনি ইতিমধ্যে প্ৰকাশ কৰিছে অৰ্থাৎ গোপালক সন্থাই যি উৎপাদন কৰা গাখীৰ সেয়া মধ্যভোগীয়ে দাম বৃদ্ধি কৰি আচলতে ৰাইজৰ মাজলৈ লৈ যায় বুলি এটা অভিযোগ ইতিমধ্যে এটা গুৰুতৰ অভিযোগ কৰিছে অৰ্থাৎ এই ক্ষেত্ৰত ৰাজ্যৰ পশুপালন তথা কৃষি বিভাগৰ এই ক্ষেত্ৰত কিন্তু যথেষ্ট কৰণীয় আছে গতিকে মই দৃশ্য দেখুৱাইছোঁ এইসকল তেওঁলোক আচলতে গোপালক যিসকল গোপালকে তেওঁলোকে এনেদৰে পুৱাই গাখীৰ ইয়াৰ পৰা আচলতে উৎপাদনস্থলীৰ পৰা লৈ তেওঁলোকে এতিয়া যাবলগীয়া হৈছে কাৰণ পূৰ্বতে ইয়ালৈ মধ্যভোগী আহিছিল বুলি তেওঁলোকে কয় হৈছে আৰু সেইসকল মধ্যভোগীয়ে ইয়াৰ পৰা এটা কম মূল্যত তেওঁলোকে গাখীৰখিনি নি তাত আচলতে তেওঁলোকে অধিক মূল্যত গুৱাহাটী চহৰত বিক্ৰী কৰাৰ এটা অভিযোগ উখাপন হৈছে আৰু এতিয়া উপায়হীন হৈ যিহেতু গোটেই বিষয়টোক লৈ গোপালক সন্থাক ৰাইজে আচলতে দোষাৰোপ কৰা দেখিবলৈ পোৱা গৈছিল বিভিন্নজনে গোপালক সন্থালৈ আচলতে সন্দেহৰ আঙুলি তোলাইছিল যাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পোৱা গৈছে গোপালক সন্থাই এই গোটেই বিষয়টোৰ ক্ষেত্ৰত তেওঁলোকে স্পষ্টীকৰণ দিছে আৰু তেওঁলোকে নিজে এতিয়া ইয়াৰ পৰা গাখীৰ লৈ যাবলগীয়া হৈছে অৰ্থাৎ ইয়াত কোনো ধৰণৰ ভোগী বা কোনো ধৰণৰ ব্যৱসায়ী হাতত পোনে পোনে দিয়াতকৈ তেওঁলোকে জ্বলাই যি গন্তব্যস্থানলৈ তেওঁলোকে ইয়াৰ পৰা গাখীৰ ৰপ্তানি কৰিব সেই স্থানলৈ তেওঁলোকে নিজেই ইয়াৰ পৰা গাড়ীৰে লৈ যোৱাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ এই ধৰণৰ এটা কিছু অৰাজকতাৰ সৃষ্টি হৈছে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া গোটেই বিষয়টো এক প্ৰকাৰ কিছু সন্দেহৰ আৱৰ্তত আছে মই পুনৰ কৃষ্ণ শৰ্মাৰ পৰা এটা কথা জানিব চেষ্টা কৰিম এতিয়া চৰকাৰৰ এই ক্ষেত্ৰত কোনো ধৰণৰ হস্তক্ষেপ নাই ইয়াত যোনে যাৰ যেনেকৈ ইচ্ছা তেনেকৈ ইয়াত দাম বৃদ্ধি কৰিছে যাৰ যেনেকৈ ইচ্ছা তেনেকৈ কাম কৰি আছে চৰকাৰে কি আহ্বান থাকিব এতিয়া আমি চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে গৰু যেনেকুৱা হ'লেও গৰু বচাই ৰাখিব লাগিব এটা চিষ্টেম এটা চিষ্টেম কৰিব লাগিব আৰু গাখীৰৰ কনজুমাৰে গাখীৰ পাব লাগিব গাখীৰৰ নামত অন্য বস্তু পাব নালাগে এতিয়া আমাৰ গৰুৱে আমি ৰাতিপুৱা তিনিটা আঢ়াইটাত উঠি যোন গৰুৰ পৰা গাখীৰ উৎপাদন কৰোঁ সেইটো গাখীৰে কনজুমাৰে পাব লাগিব লাগিলে দুই টকা দাম বেছি হওক আমাৰ সন্মাননীয় কনজুমাৰসকলেও একচেপ্ট কৰিব লাগিব কিন্তু গাখীৰৰ ক্ষেত্ৰত অলপ চৰকাৰেও ইনিচিয়েটিভ লওক যিহেতু গোপালকসকলেও জীয়াই থাকিব পাৰে আৰু কনজুমাৰসকলেও গাখীৰটো পায় মন্ত্ৰী অতুল বৰাই কয় দৈনিক অসমত ঊনত্ৰিছ লাখ লিটাৰ গাখীৰ উৎপাদনৰ লক্ষ্য চৰকাৰৰ আছে আৰু সেই দৈনিক উৎপাদন হয় অতিৰিক্ত তিনি চাৰি লিটাৰ চাৰি লাখ লিটাৰ গাখীৰ অতিৰিক্ত উৎপাদনৰ কথা কয় কিন্তু সেই সময়ছোৱাত গাখীৰৰ নামত পুষ্টিকৰ খাদ্য গাখীৰৰ নামত গ্ৰাহকৰ হাতত সেই পুষ্টিকৰ খাদ্য গাখীৰ পৰাৰ আগমুহূৰ্তৰ যিখন খেল হয় যি আচলতে কাৰবাৰ হয় সেই কাৰবাৰটো আজি উন্মোচিত উন্মোচিত হৈছে এই মুহূৰ্তত আৰু বৰ্তমান মই গুৱাহাটী বৃহত্তৰ গুৱাহাটী গোপালক সন্থাৰ যি তেওঁলোকৰ ইয়াত যি পৰিসৰ এই পৰিসৰৰ পৰা আচলতে এক বৃহৎ গাখীৰ মই সেই কথাটো জানিম কিমান গাখীৰ ইয়াৰ পৰা আপোনালোকে ডেইলি পঠায় এতিয়া বৃহত্তৰ গুৱাহাটী গ'ব পৰা সন্থাৰ পৰিধি এতিয়া এক লাখ একাৱন্ন হাজাৰ দুইশ লিটাৰ গাখীৰ আছে যিটো গাখীৰ আমি মাৰ্কেটলৈ পঠাই আছোঁ এক লক্ষাধিক লিটাৰ গাখীৰ ইয়াৰ পৰা আচলতে গুৱাহাটীৰ বিভিন্ন প্ৰান্তলৈ তথা পাৰ্শ্বৱৰ্তী অঞ্চলসমূহলৈ যায় গতিকে ভাবক যে তেওঁলোকে যিসকল মূল যিসকল ব্যক্তি যি উৎপাদন কৰিছে গাখীৰ যিসকলে গৰুক তেওঁলোকে দানা খুৱাই তেওঁলোকে গৰুক পো পোহপালন দিছে সমান্তৰালভাৱে কিন্তু প্ৰতিপালন কৰিছে কিন্তু সেইসকল গোপালকে উচিত মূল্য পাইছেনে নাই তাৰ সেয়া পোৱাৰ পৰিৱৰ্তে মাজত মধ্যভোগী আহি আচলতে গোটেই বিষয়টোত এতিয়া বেমেজালিৰ সৃষ্টি কৰিছে যাৰ পৰিপ্ৰেক্ষিতত এতিয়া গোটেই বিষয়টো এটা বিতৰ্কৰ সূত্ৰপাত হৈছে আৰু মই বৰ্তমান পৰিৱেশটো দেখুৱাইছোঁ এইধৰণে এতিয়া গাখীৰৰ দাম বৃদ্ধিক লৈ যিটো সময়ত বিভিন্নজনৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তাৰ মাজত ইয়াৰ সত্যটো কি আচল কথাটো কি গোটেই কাৰণটো কি সেই কাৰণটো উদঘাটন কৰিবলৈ আমি এন কে টিভি আহিছিলোঁ আৰু এন কে টিভিৰ আগত ইতিমধ্যে বৃহত্তৰ গুৱাহাটী গোপালক সন্থাই গোটেই বিষয়টো স্পষ্টতাৰে তেওঁলোকে খুব স্পষ্টকৈ দাগি ধৰা দেখিবলৈ পোৱা গৈছে